কৰি আছা? মই বৰ্তমান ইয়াত ঘৰ মুচি আছো, উপায় নাই। You will make it to the second floor, Aubrey. ফোনে মানে কি কান্দুলি মাছ খাই আছে যে, সেইটো পাপাইটো খাই নাখায়। এইখিনি বগৰী লগৰ এটা ঘৰ দিবগৈ বুলি টোপোলা কৈ থলোঁ আৰু নিনিলেইচোন, এতিয়া ইয়াতে গেলিব আৰু। এইখিনি কি কৰি আছা? মই বৰ্তমান ইয়াত ঘৰ মুচি আছো, উপায় নাই। চাওক, ইয়াত ক্লিনিক প্লাছ চেম্পু দি পিনে মুচিছোঁ ঘৰ। মুখাটোত উঠি উঠি বিচনাত বহি বহি মোবাইল চাই আছে। ঐ, এইফালে চা। অঁ, কি কৰি আছ? খালি মোবাইলত গেম আৰু কাৰ্টুন এইবিলাক। ইফালে এক্সাম আছে হেনো দেই। এয়া লৈ ল'লোঁ ভাত, আৰু মোৰ আৰু হাজবেণ্ডৰ এয়া হ'ল আলু পিটিকা আৰু ভাত, চানা। এয়া চানা অকণমান ভাজিছিলোঁ, ৰাতিপুৱা চানা অলপ আছিলেই, আৰু এয়া বিন অলপ বইল দিছিলোঁ। ভাজিলে মানে কাৰণ কোনো নাখায় সেইটো কাৰণে মানে বইল দি দিলোঁ। আৰু এয়া দাইল, একদম সম্পূৰ্ণ শুদ্ধ বইল দাইল, তাতে বিন দি দিলোঁ। আৰু এয়া এওঁ ৰুটি খাইছে এয়া চানা ভাজিৰ লগত, আৰু ইমানে আলু পিটিকা দি দিছোঁ। এয়া ৰাতি মই ইয়াত দেখিছোঁ একদম কমটি তেল দি একদম কমত আৰু চানাখিনি এনেকৈ একদম তিয়াই থোৱা চানাখিনি অলপ ভাজি পিনে এনেকৈ খাই থাকোঁ আৰু কেতিয়াবা কেতিয়াবা। আৰু লগত এয়া লাল চাহ একাপটো মোৰ থাকেই। আৰু এয়া হ'ল মোৰ দুপৰীয়াৰে হয় মানে, এয়া দাইলখিনি আছেই দুপৰীয়াৰ দাইল। আৰু এয়া হাজবেণ্ডৰ কাৰণে বৰ্তমান ৰুটি বনাই আছোঁ। যি কৰি থাকোঁ তাকে অকণমান মানে ৰাখি কৰি দিবলৈ চেষ্টা কৰোঁ আৰু মোৰ দিনখিনি দেখাবলৈ চেষ্টা কৰোঁ। আৰু এয়া পাপা বৰ্তমান ইয়াত বিচনাত বহি বৰ্তমান মোবাইল চাই আছে, আৰু ইয়াত আইতাক নাতিনীয়ে কি কৰি আছে জানো, খুব হাঁহি হাঁহি মোবাইল চাই আছে। কি কৰিছে ইহঁতে দুটাই জানে, মই আৰু কি কৰিম, এয়া খোজকাঢ়ি খোজকাঢ়ি এখনে কৰি ফুৰিছোঁ আৰু। এতিয়া ৰাতি 10:15 হৈছে, এতিয়া মই খাই আছোঁ বৰ্তমান বগৰী, দুটা খাই থ'লোৱে, দুটা খাই পেলাই থৈ আহিলোঁ গুটি, আৰু এতিয়া বৰ্তমান এইটো খাই আছোঁ। ইমান টেষ্টি নহয়, আজি অকণমান ভাতটো সোনকালে খালোঁ, আজি বহুত সোনকালে হ'ল, কালিতো বহুত সময় বাজি যায়, 10:15, কালিতো 9:30 বাজিলে। গতিকে আপোনাক সদালৈ সদায় দেখুৱাই থাকে, আজি আকৌ দেখাইছোঁ চাহ। বাই বাই। A few moments later. এয়া চানাখিনি অকণমান গৰম পানী দি এনেকৈ তিয়াই থৈছোঁ, এতিয়া তিয়ালেহে ৰাতিলৈ খাব পাৰিব মানে, সেইটো কাৰণে তিয়াই থৈছোঁ এনেকৈ গৰম পানীত। আৰু এয়া গোবৰ এইখিনি আনি থৈ দিছোঁ, পাপাক দি অনাই থ'লোঁ এইখিনি গোবৰ, কিবা এটা কৰিম আৰু, আপোনালোকক দেখামেই বাৰু। এইটো পচি গ'লচোন, এইটো খাব নোৱাৰি আৰু। আৰু এইখিনি অকণমান ৰ'দত দি লওঁ, নহ'লে বৰ তিতা তিতা হৈ আছে, কিবা সৰু সৰু পোকেবিট ওলাইছে। এইখিনি ৰ'দত দিবলৈও ভয় বান্দৰখিনি পূৰা পূৰাখন ভয় খাইছে এখন। অঁ, তই আছোঁ শুনি, বান্দৰৰ ভয়ত মানে এনেকৈ এঠাইৰ পৰা এঠাইলৈ, এঠাইৰ পৰা এঠাইলৈ মানে অনা নিয়া কৰি থাকোঁতে এখন গৈছে আৰু, উপায় মানে খাবলৈও মন গৈছে, এইবিলাক পেলাইও দিব নোৱাৰি, বছৰেকৰ শেষ বগৰী। ৰ'দো নাই নহয়, মই নিজে চাহ কৰি দিলোঁচোন, অকোলা অকোলা হৈ গৈছেচোন এইখন। এই দুবাৰ তিনিবাৰ ধুলোঁ এখন বান্দৰে গোটেই পেলালে এখন। আৰু এইখিনি বগৰীখিনি বস্তাত দি দিলোঁ চাওক এইখিনি, কাৰণ বেছি অলপ মানে গেপগেপীয়া হৈ আছিলে, সেইটো কাৰণে এনেকৈ দি দিলোঁ। এনেকৈ মই বগৰীখিনি একদম পূৰা ৰখীয়া দি থৈছোঁ, কাৰণ বান্দৰো আহি যাব পাৰে ন, বান্দৰে আহি গোটেই খাই শেষ কৰিবলৈ বা দিছেনে, একদম বগৰীখিনি মানে কি গ'ল, থৈ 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 মানে পোক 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 নিচিনা হৈছে, দুবাৰ তিনিবাৰ ধুলোঁ ন, সেইটো কাৰণে অকণমান বগা বগা সৰু সৰু পোক নিচিনা হৈছে, পেলাই দিবও বেয়া লাগিছে। চাওঁচোন ৰ'দত দি চাওঁ, ৰ'দত দিলে পোকখিনি মৰিব ন। এতিয়া কৰিছোঁ সঁচাকৈ, মানে এটা ধেমালি কৰি আছোঁ যে তাক কৰি আছোঁ বুলি, সি একদম সঁচাকৈ মানে সঁচাকৈ বুলি ভাবিছে, কিন্তু মই সঁচাকৈ কোৱা নাছিলোঁ, কিন্তু এতিয়া ধেমালি কৰিছোঁ তাৰ লগত।
Kalau sih berarti harus sih berarti itu apa namanya kalau kalau jadi kikwa sih berarti itu mau habis itu kalau panik halim boleh jam, mama, papa, zainnya nazar nazar, kido nggak boleh mau jam, mana panik halim boleh habis itu soalnya, ekwa mana bawa nih kido ini mana sih berarti halil halal kebab itu halil itu, jual bosor segini apa lu, kan titia ada dua kali sih, ek bosor mana sih, ek bosor pada ini, duit ini mama nulis sih, kido ebar halim boleh pam, karena jam ini jam.